মই 2018 বৰ্ষটো এ পি এছ চি কম্বাইণ্ড কম্পিটিটিভ এক্সামিনেশ্যনত অৱতীৰ্ণ হৈছিলোঁ। তেতিয়া মই ছুপাৰিণ্টেণ্ট অফ টেক্স হিচাপে মই ছিলেকশ্যন হৈছিলে মোৰ। তাৰপিছত মই ভাবিলোঁ আকৌ এবাৰ এপিয়াৰ কৰিম, যিহেতু মোৰ এছ চি এছ বা এ পি এছ এই দুটা বিষয়ত যাবলৈ মন আছিলে। মই চাকৰিৰ লগতে অলপ নিউজ পেপাৰ আৰু লগতে যিখিনি কাৰেণ্ট এফেয়াৰ্ছ এইখিনি অলপ পঢ়ি আছিলোঁ। যিহেতু নটিফিকেশ্যন আকৌ আহিলে আৰু আগৰো অলপ প্ৰিপেৰেশ্যন আছিলে, সেই হিচাপে মই মোৰ প্ৰিপেৰেশ্যনটো কৰিছিলোঁ। আৰু যিহেতু আজিকালি প্ৰচিজাৰবোৰ স্বচ্ছ আৰু নিকা হৈছে, বহুত টাইমলি সকলোবোৰ হৈ যায়, সেইটো কাৰণে মই এক্সামত এপিয়াৰ হ'লোঁ আৰু ইমান কম সময়ৰ ভিতৰতে মই এইটো ৰিজাল্টটো আজি পাবলৈ সক্ষম হৈছোঁ। চৰকাৰক এই বিষয়ে মোৰ বহুত বহুত ধন্যবাদ কি সকলো ইমান ট্ৰান্সপেৰেণ্ট আৰু টাইমলি হোৱাৰ বাবে আমাৰ নিচিনা বহুত কেণ্ডিডেটক এইটো মানে ইনস্পায়াৰ কৰে।